Welcome students. মই আজি এটা সৰু ভিডিও লৈ আহিছো। আজি আমি আলোচনা কৰিম প্ৰিপজিশনৰ বাইৰ ব্যৱহাৰ। একেবাৰে সহজ। আকৌ আমি জানো প্ৰিপজিশন মানে কি আছিল? প্ৰিপজিশন মানে আছিল যে নাউন বা pronounৰ আগত যি শব্দ বহি অন্য এটা শব্দৰ লগত এটা সম্পৰ্ক দেখুৱায় সেইটো আছিল প্ৰিপজিশন। তো এই প্ৰিপজিশনৰ আজি আমি বাইৰ ব্যৱহাৰটো খুব ধুনীয়াকৈ আলোচনা কৰিম। তোমালোকে জাস্ট মনোযোগ দিয়া। ইয়াতে মই লিখিছো নাম্বাৰ 1 চোৱা যে বাইটো আমি দ্বাৰা বুজাবলৈ ব্যৱহাৰ কৰোঁ। কি বুজাবলৈ? দ্বাৰা। ধৰা কোনোবা এজনৰ দ্বাৰা কোনো এটা কাম কৰা হৈছিল। দ্যাট মিন্স লিভিং থিংছৰ ক্ষেত্ৰত আমি দ্বাৰাটো ব্যৱহাৰ কৰিম। আকৌ 2 নম্বৰত চোৱা কোনো যান-বাহন দি যদি কোনো এখন ঠাইত ভ্ৰমণ কৰা হয়, যদি যান-বাহনেদি কোনো এখন ঠাইত যোৱা হয় তেতিয়াহ'লে আমি প্ৰিপজিশন বাইৰ ব্যৱহাৰ কৰিম। আকৌ 3 নম্বৰটো চোৱা কোনো সময়ৰ ভিতৰত যদি কোনো এটা কাম কৰা হয় দ্যাট মিন্স সময়লৈকে ধৰা মানুহজনে আবেলি 5টা বজাৰ ভিতৰত কামখিনি কৰিব। মই সন্ধিয়া আগলৈকে কামটো কৰি শেষ কৰিম। তো এনেকুৱা ধৰণৰ যিবিলাক বাক্য আছে কোনো এটা নিৰ্দিষ্ট সময়ৰ ভিতৰত কাম এটা কৰা হ'ব তেতিয়া আমি বাই প্ৰিপজিশনটো ব্যৱহাৰ কৰিম। তাৰপিছত 4 নম্বৰটো চোৱা কাখত বুজাবলৈ দ্যাট মিন্স ওচৰত বুজাবলৈ কাখত বুজাবলৈ আমি প্ৰিপজিশন বাইৰ ব্যৱহাৰ কৰিম। আকৌ নেক্সটটো বা বিসাইড এই দুটা মানেও কাখত বুজাবলৈ আমি ব্যৱহাৰ কৰোঁ। ইয়াৰ উপৰি আমি বাইটো ব্যৱহাৰ কৰিলেও হৈ যাব। এতিয়া মই কিছুমান এক্সাম্পল লৈছোঁ, তোমালোকে উদাহৰণ কেইটা লৈ মনোযোগ দিয়া, নিশ্চয় বুজিব পাৰিবা। তো মানুহজনৰ দ্বাৰা কামটো কৰা হৈছিল। মানুহজনৰ দ্বাৰা কামটো কৰা হৈছিল। ইয়াতে লক্ষ্য কৰা দ্বাৰা কথাটো আছে। দ্বাৰা কাৰ দ্বাৰা? মানুহজনৰ দ্বাৰা কামটো কৰা হৈছিল। আকৌ এটা কথা কৈ দিছোঁ, এই দ্বাৰা শব্দটো একচুৱেলি পেছিভ ভইচত আমি ইউজ কৰোঁ। সাধাৰণতে পেছিভ ভইচ যেতিয়া আমি কৰোঁ তেতিয়া বাই প্ৰিপজিশনটো ব্যৱহাৰ কৰোঁ। এতিয়া লক্ষ্য কৰা মানুহজনৰ দ্বাৰা কামটো কৰা হৈছিল। মানুহজনৰ দ্বাৰা কামটো কৰা হৈছিলে। তাৰমানে আমি ইয়াতে লিখিব লাগিব যিজনে কামটো কৰিছে, যাৰ দ্বাৰা কামটো কৰা হৈছিলে, তো এইটো বাইৰ পিছত লিখিব লাগিব। চ' আমি ইয়াত লিখিব লাগিব কামটো কৰা হৈছিলে The work was done. ইয়াতে বাইটো দিব লাগিব by the man. তো এটা আমি একচুৱেলি পেছিভ ভইচ কৰিলোঁ। The work was done the man. এইটো যদি আমি দ্বাৰাটো নকওঁ তেতিয়া কি ক'ব? The man did the work. তো নিশ্চয় বুজি পাৰিছা। এতিয়া 2 নম্বৰটোলৈ লক্ষ্য কৰা চিকাৰীজনৰ দ্বাৰা বাঘটো মৰা হৈছিল। চিকাৰীজনৰ দ্বাৰা বাঘটো মৰা হৈছিল। ইয়াতে লক্ষ্য কৰা বাঘটো কোনে মাৰিছিলে? চিকাৰীয়ে মাৰিছিল। তো এইটো বাইৰ পিছত লিখিব লাগিব। তো বাঘটো মৰা হৈছিলে The tiger was killed. The tiger was killed by the hunter. ইয়াতে লক্ষ্য কৰা বাঘটো মৰা হৈছিলে দ্য টাইগাৰ, এইটো পেছিভ কৰিব লাগিব আমি। তো এইটো পাষ্ট টেন্সত থকাৰ কাৰণে আমি বিভাগটো লগাই দিলোঁ ৱাজ। আকৌ ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ইয়াত লগাই দিছোঁ কিল্ড। তাৰপিছত বাইৰ পিছত আমি অবজেক্টটো লগাই দিলোঁ দ্য হাণ্টাৰ। এতিয়া এই বাক্যটোলৈ লক্ষ্য কৰা ইয়াতে লিখা আছে সিহঁতে ট্ৰেইন দি গুৱাহাটীলৈ যাব। ইয়াতে লক্ষ্য কৰা ট্ৰেইন দি দ্যাট মিন্স কোনো এটা যান বাহনেদি গুৱাহাটীলৈ যাব। দ্যাট মিন্স ট্ৰেইনেদি যাব। তো ইয়াতে আমি বাই প্ৰিপজিশনটো লগাই দিম। তো কোনে যাব? সিহঁতে যাব দে। তাৰপিছত এইটো ফিউচাৰ ইনডিফিনিট টেন্সত আছে সেইকাৰণে লগাব লাগিব উইল। দে উইল। ভাৰ্বটো আছে ইয়াতে যাব দ্যাট মিন্স গ'। দে উইল গ'। ক'ত যাব? গুৱাহাটীলৈ। টু গুৱাহাটী। এইবাৰ লক্ষ্য কৰা ট্ৰেইনেদি যাব। তো আমি ইয়াতে দিব লাগিব বাই ট্ৰেইন। তো এনেকৈ যদি কোনো যান বাহনেদি যোৱা বুজায় তেতিয়া আমি বাইটো লগাই দিম। এতিয়া তাৰপিছতলৈ লক্ষ্য কৰা মানুহজনে সন্ধিয়া 7টাৰ ভিতৰত কামটো শেষ কৰিব। ইয়াতে এটা সময়ৰ ভিতৰত কোনো এটা কাম শেষ কৰা বুজাইছে। তো আমি এই ক্ষেত্ৰতো বাই প্ৰিপজিশনটো ব্যৱহাৰ কৰিব লাগিব। তো ইয়াতে চোৱা ছাবজেক্টটো দিব লাগিব মানুহজনে দ্য মেন। এইটো ফিউচাৰ ইনডিফিনিট টেন্সৰ কথা কৈছে, শেষ কৰিব। দ্যাট মিন্স ভৱিষ্যতত কামটো সম্পূৰ্ণ হ'ব। তো ইয়াতে আমি লগাব লাগিব উইল। দ্য মেন উইল। ইয়াতে ভাৰ্বটো আছে কাম কৰা দ্যাট মিন্স দ্য মেন
দ্য মেন উইল ডু দ্য ৱাৰ্ক এইবাৰ যেটো টাইম দি আছিলে সন্ধিয়া 7টাৰ ভিতৰত তো আমি ইয়াৰ আগত লগাব লাগিব বাই 7 PM বাই 7 PM তো নিশ্চয় বুজিব পাৰিছে তেতিয়া নেক্সট বাক্যটোলৈ লক্ষ্য কৰা ল'ৰাজন মোৰ কাষত থিয় হৈ আছে ইয়াতে কাষত বুজাইছো সো আমি ইয়াতে বাই প্ৰিপজিশন ব্যৱহাৰ কৰিম তো ল'ৰাজন মোৰ কাষত থিয় হৈ আছে এটো প্ৰেজেন্ট কন্টিনিউয়াস টেন্সত আছে যেটো থিয় হৈ আছে কামটো হৈ আছে তো ল'ৰাজন ইয়াতে সাবজেক্ট ল'ৰাজন হ'ব দ্য বয় ইয়াতে বিভাব দিব লাগিব ইজ দ্য বয় ইজ যেটো এটো কন্টিনিউয়াস টেন্সত আছে দ্য বয় ইজ স্ট্যান্ডিং থিয় হৈ আছে স্ট্যান্ডিং দ্যাট মিন্স ভাবলত আইএনজি যোগ দিব লাগিব দ্য বয় ইজ স্ট্যান্ডিং মোৰ কাষত থিয় হৈ আছে দ্যাট মিন্স বাই মি নিশ্চয় বুজিব পাৰিছা তো এইদৰে আমি বাই প্ৰিপজিশনটো ব্যৱহাৰ কৰিব লাগিব আকৌ এবাৰ কৈ দিছো বাই প্ৰিপজিশনটো আমি ক'ত ব্যৱহাৰ কৰিব লাগিব যদি কোনোবা এজনৰ দ্বাৰা কোনো এটা কাম কৰা হয় তেতিয়াহ'লে আমি বাই প্ৰিপজিশন ব্যৱহাৰ কৰিম আকৌ কোনো যান বাহনেদি যদি কোনো এখন ঠাইত যোৱা বুজায় তেতিয়াহ'লে আমি বাই প্ৰিপজিশন ব্যৱহাৰ কৰিম আৰু যদি কোনো এটা কাম কোনো এটা সময়ৰ ভিতৰত কৰা বুজায় তেতিয়াহ'লে আমি বাই প্ৰিপজিশন ব্যৱহাৰ কৰিম আকৌ কাকত থকা ওচৰত থকা বুজালো তেতিয়া আমি বাই প্ৰিপজিশন ব্যৱহাৰ কৰিম যেনেকৈ ধৰা মানুহজন মোৰ কাষত থিয় হৈ আছিল দ্য মেন ৱাজ ষ্টেণ্ডিং নেক্সট টু মি ক'ব পাৰি বা নেক্সটৰ পৰিৱৰ্তে আমি কি ক'ব পাৰি বাই মি ক'ব পাৰি তো নিশ্চয় বুজিব পাৰিছে যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি দিয়া আৰু তোমাৰ বন্ধু বান্ধৱীক ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়া